মৰমৰ ভাইটি ভণ্টিসকল, আজি আকৌ আমি ক্লাছ 2ৰ ইংৰাজী কবিতাৰ আবৃত্তি শিকিম। তেন্তে ব'লা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কবিতাটোৰ নাম লিটিল ড্ৰপছ অফ ৱাটাৰ। লিটিল ড্ৰপছ অফ ৱাটাৰ, লিটিল গ্ৰেইনছ অফ sand, make the mighty ocean and the pleasant land. Little words of love, little acts of kindness, little deeds of warmth, spread smile and happiness. আহা এতিয়া আমি ইয়াৰ অৰ্থ শিকো। কবিতাটোৰ নাম লিটিল ড্ৰপছ অফ ৱাটাৰ, পানীৰ সৰু সৰু টোপালবোৰ। লিটিল ড্ৰপছ অফ ৱাটাৰ, পানীৰ সৰু সৰু টোপালবোৰে। লিটিল গ্ৰেইনছ অফ sand, বালিৰ সৰু সৰু দানাবোৰে। মেক দ্য মাইটি অ'চেন, বনাই বিশাল মহাসাগৰ। এণ্ড দ্য প্লিজেণ্ট লেণ্ড, আৰু আনন্দদায়ক ভূমি। লিটিল ৱাৰ্ডছ অফ লাভ, সৰু সৰু মৰমৰ কথাবোৰ। লিটিল এক্টছ অফ কাইণ্ডনেছ, সৰু সৰু দয়াৰ কামবোৰে। লিটিল ডিডছ অফ ৱাৰ্মথ, সৰু সৰু উষ্ম কামবোৰে। স্প্ৰেড স্মাইল এণ্ড হেপিনেছ, বিয়পাই হাঁহি আৰু শান্তি। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবা আৰু দয়া কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ।